স্বাগতম জানাইছো মোৰ চেনেললৈ। আজি আহিছোঁ ফিল্ডত ৰানিং কৰিবলৈ, আৰু ৰানিংটো কৰিম আজি প্ৰথম, নতুন বছৰত আজি প্ৰথম ৰানিং কৰিম, যিহেতু ৰানিং কৰা নাছিলোঁ এইবছৰ, এতিয়া ৰানিং কৰিব ওলাইছোঁ। তো আপোনালোকে চাই থাকক, মই এতিয়া আহিছোঁ ফিল্ডত, ৰানিং হৈ আছে, কৰি আছে ল'ৰাগিলাই, কিছুমানে শেষ কৰিলে, মই অলপ দৌৰোঁ আজি প্ৰথম, যিহেতু অলপ অলপ দৌৰোঁ। ৰানিংটো শেষ কৰিলোঁ, এতিয়া এক্সাৰচাইজ কৰিব লাগিব। কেইজনে লগ কৰি আছে এক্সাৰচাইজ, মোৰ বৰ্তমান কৰা নাই। আৰু এই ছোৱালীও আহিছে দৌৰিবলৈ, ছোৱালীও দৌৰি আছে, চাই লওক। ঠাণ্ডা লাগিছে যিহেতু পাহাৰ ওচৰতে আছে, পাতা মাৰিবই। চ' এতিয়া কম কৰিম, যাম দিম অলপ। তো গাইছ, আজিৰ ভিডিঅ' ইয়াতে সমাপ্ত কৰোঁ। আজি কাৰণে আজি বেছি কৰা নাই, যিহেতু আজি প্ৰথম, আজি অলপে কৰিলোঁ। চ' অহাকালি অলপ বেছি কৰিম, তাৰ নেক্সট অলপ বেছি, অলপ অলপ কৰি বাঢ়াব লাগিব। তো আজি